নমস্কাৰ আৰু স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ রাজ্যত শীঘ্ৰে নতুনকৈ দিয়া হ'ব 50,000 নিযুক্তি পূৰ্বৰ দৰে সম্পূৰ্ণ নিকা আৰু স্বচ্ছতাৰে হ'ব নিযুক্তিকৰণ ইতিমধ্যে 3.5 বছৰত 1,00,000 নিযুক্তি সম্পূৰ্ণ হৈছে এটকাও নিদিয়াকৈ দৰিদ্ৰ আৰু মধ্যবিত্ত লোকৰ সন্তানে চাকৰি পাইছে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে নিযুক্তিৰ সমান্তৰালকৈ বদলিকৰণ সন্দৰ্ভতো স্বচ্ছতা অনাৰ চেষ্টা কৰিছে ৰাজ্য চৰকাৰে 2 অক্টোবৰত বদলিকৰণ সন্দৰ্ভত মুকলি কৰা হ'ব এটা পৰ্টেলৰ জৰিয়তে বদলিৰ আবেদন কৰিব পাৰিব কৰ্মচাৰীয়ে ফেচবুক লাইভ যোগে এই কথা জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ হহ লোকক লুণ্ঠনেৰে কেইবা কোটি টকা লুট কৰা অনলাইন ট্ৰেডিং এপৰে আছে নেকি চীনৰ সংযোগ অসমৰ খাতি খোৱা লোকৰ ধন কৌশলেৰে লুটি চীনলৈ প্ৰেৰণ কৰাৰ সন্দেহ কৰা হৈছে প্ৰায় 3 মাহত কোটি কোটি টকা লুণ্ঠন কৰিছে এই অনলাইন ট্ৰেডিং এপটোৱে YBY নামৰ এপটোৰ পিছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এপ বিক্সিনেও উপভোক্তাৰ বাবে বন্ধ কৰিছে টকা উলিওৱাৰ সুবিধা ইতিমধ্যে YBY ট্ৰেডিং এপৰ বিৰুদ্ধে CID-এ গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে YBY ট্ৰেডিঙত মূলতঃ হ'ল দৈনিক উপাৰ্জন কৰা এটা এপ দেশৰ চুকে কোণে প্ৰচলিত হৈ আহিছে এই YBY নামৰ এপটো টকা উলিয়াবলৈ KYC-ৰ নামৰ গ্ৰাহকৰ পৰা 6,000 টকা বিচৰাতহে লাগিল কেনা 12 আগষ্টৰ ভিতৰতে KYC-ৰ নামত ধন জমা দিবলৈ নিৰ্দেশনা জাৰি কৰাৰ পিছতে হাহাকাৰ লাগিল গ্ৰাহকৰ মাজত KYC নকৰিলে জমা ধন গ্ৰাহকে লাভ নকৰাৰ জাননী দিয়া হ'ল ইতিমধ্যে বহু গ্ৰাহকে ধন হেৰুৱাৰ ভয়ত KYC-ৰ নামত জমাও দিলে 6,000 টকা বৰ্তমান YBY-ৰ এপ হোল্ড হৈ আছে যাৰ ফলত এতিয়া হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত বৰ্তমান KYC জমা লোৱাটো বন্ধ কৰি দিছে এপটোৱে চৰকাৰী স্বীকৃতিপ্ৰাপ্ত নাছিলেই প্ৰবঞ্চনাৰ জাল পেলোৱা এপটো 90 দিনত কেইবাশ কোটি টকা অসমত লুণ্ঠন চলাই সম্প্ৰতি নিষ্ক্ৰিয় হৈ পৰিছে অনলাইন এপ কটন বিশ্ববিদ্যালয়ত নিশা মাৰপিটৰ ঘটনা SNBC হোষ্টেলৰ সুৰক্ষাকৰ্মীক প্ৰহাৰ কৰিলে দুই যুৱকে মদ খাব নিদিয়াৰ বাবে সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতাক মাৰপিট কৰাৰ অভিযোগ দুই ছাত্ৰৰ বিৰুদ্ধে SNBC হোষ্টেলৰ কঞ্জন গুহাই আৰু আন এজন যুৱকৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ বুধবাৰে নিশা দায়িত্বত আছিল সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতা সুৰক্ষাকৰ্মীজনৰ সন্মুখতে মদৰ বটল উলিয়াই মদ খাবলৈ লৈছিল অভিযুক্ত কঞ্জন গুহাই নামৰ যুৱকজনে সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতাই বাধা দিবলৈ যাওঁতে বেয়াকৈ প্ৰহাৰ কৰিলে কঞ্জন গুহাইয়ে ফালি দিলে সুৰক্ষাকৰ্মীজনে পৰিধান কৰি থকা পোছাকযোৰ ইতিমধ্যে পানবজাৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী সুৰক্ষাকৰ্মীজনে পূৰ্বে কঞ্জন গুহাইৰ বিৰুদ্ধে পানবজাৰ থানাত আছে কেইবাটাও গোচৰ শিৱসাগৰৰ বাপুপট্টিত মৰেল পুলিচিঙৰ আন এটা ঘটনা ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জাৱ খেলুৱৈ তিনিজনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণৰ ঘটনা পাঞ্জাৱ খেলুৱৈ জিমি দাসৰ লগতে অভিলাষ দাস নামৰ আন এজন যুৱককো আক্ৰমণ কৰিলে জিমি দাসৰ কাপোৰো ফালি পেলোৱা অভিযোগ তিনি দুৰ্বৃত্তৰ বিৰুদ্ধে মূৰ আৰু পেটত আঘাত পাইছে 18 বছৰীয়া জিমি দাসে গাড়ীত বহি থাকোঁতে নিচাযুক্ত দ্ৰব্য খোৱাৰ সন্দেহত প্ৰহাৰ খেলুৱৈগৰাকী সম্প্ৰতি শিৱসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ৰাষ্ট্ৰীয় খেলুৱৈগৰাকী কলকাতা উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা সাধাৰণজনৰ আস্থা অটুট ৰখাৰ বাবে কলকাতা হাইকোৰ্টৰ বিশেষ নিৰ্দেশ কলকাতা চিকিৎসা হত্যা আৰু ধৰ্ষণৰ গোচৰ CBI-ক দিবলৈ নিৰ্দেশনা দিছে 14 আগষ্টৰ পুৱাৰ ভিতৰতে গোচৰ হস্তান্তৰ কৰিবলৈ নিৰ্দেশনা দিছে হাইকোৰ্টে কলকাতা উচ্চ ন্যায়ালয়ে আঙুলিয়াই দিলে কলকাতা আৰক্ষীৰ তদন্তৰ গাফিলতি আৰক্ষীৰ তদন্তই গুৰুত্বপূৰ্ণ অগ্ৰগতি লাভ কৰা নাই বুলি ক'লে উচ্চ ন্যায়ালয়ে কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ বিচাৰপীঠৰ এই নিৰ্দেশনা মুখ্য ন্যায়াধীশ টি এছ শিৱগণনম আৰু ন্যায়াধীশ হিৰণময় ভট্টাচাৰ্যৰ বিচাৰপীঠৰ নিৰ্দেশনা বিদায় অধ্যক্ষক দীঘলীয়া ছুটিৰ নিৰ্দেশ কলকাতা হাইকোৰ্টৰ পৰৱৰ্তী জাননী নিদিয়ালৈকে পুনৰ কৰ্তব্যত যোগদান কৰিবলৈ নকৰিবলৈ নিৰ্দেশনা ঘটনাৰ পিছতে অধ্যক্ষ পদ এৰিছিল সন্দীপ ঘোষে সন্দীপ ঘোষৰ পদত্যাগ পত্ৰ আৰু নতুন অধ্যক্ষৰ নিযুক্তি পত্ৰ আদালতত জমা দিয়াৰ নিৰ্দেশনা আৰ্জি কৰ মেডিকেল কলেজৰ চিকিৎসক ধৰ্ষণ কাণ্ডৰ ঘটনাৰ পিছতে বগলবাৰী শিলচৰ মেডিকেল কলেজত জৰুৰী বৈঠক অনুষ্ঠিত হয় বৈঠকত কেইবাটাও পৰামৰ্শ জাৰি কৰা হয় মহিলা চিকিৎসক ছাত্ৰী আৰু কৰ্মচাৰীসকলৰ বাবে জাৰি কৰা হ'ল কেইবাটাও বিশেষ পৰামৰ্শ কৃত্ৰিম বানৰ পিছতে এইবাৰ গুৱাহাটী মহানগৰীৰ বিধ্বস্ত পথে জলাকলা খুৱাইছে মহানগৰীক মহানগৰীৰ বাট পথত প্ৰায়ভাগ পথতে এতিয়া বিধ্বস্ত পৰিৱেশ বিশেষকৈ পানীৰ পাইপ গেছৰ পাইপ ফুটাৰ নামত যধে মধে পথ খণ্ডাৰ ফলতে বিধ্বস্ত ৰূপ লৈছে প্ৰায়বোৰ পথে মহানগৰীৰ নিশা হলে JCB লৈ পথ খণ্ডাৰ যেন প্ৰতিযোগিতাতহে নামে ঠিকাদাৰী সংস্থা কিন্তু পথ খণ্ডাৰ পিছতে পথটো মেৰামতি কৰাত কোনো গুৰুত্ব আৰোপ নকৰে ঠিকাদাৰী সংস্থাই পথ পকী অৱস্থাৰ পৰা খণ্ডাৰ পিছতে কিছু কিছু গাঁতৰ সৃষ্টি হয় আৰু সেই গাঁতত মাটি জাপি দিয়ে দায়িত্ব সামৰাৰে অভিযোগ
আনহাতে একাংশ পথত বাৰ মাহে পানী জমা হৈ থকা বাবে যাতায়াতৰ দামত জমাৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে গুৱাহাটী মহানগৰবাসীয়ে আনহাতে উন্মুক্ত নলায়ু বিপদত পেলাইছে মহানগৰবাসী দক্ষিণ কামৰূপ সোণতলীৰ এখন চিকিৎসালয় সুদীৰ্ঘ বাৰ বছৰে নাই চিকিৎসক নাৰ্ছ ভূত বাংলা পৰিণত দুৰামাৰী মালিবাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো চৰকাৰৰ কোটিটকীয়া অভিলাষী আঁচনিৰে নিৰ্মাণ কৰা স্বাস্থ্যকেন্দ্ৰটো এতিয়া জহি খহি গৈছে দুৱাৰ খিৰিকী চিলিং দেৱাল সকলো ইতাপৰা ৰাজপথত আৰক্ষী জোৱানৰ বাইক ষ্টাণ্ড মঙলবাৰে নিশা যান বাহন আৰক্ষীৰ সৈতে হতাহতি একাংশ আৰক্ষী জোৱানৰ ৰাজপথত বগৰাই বগৰাই প্ৰহাৰ কৰিলে ছাত্ৰ নেতাক উল্লেখযোগ্য যে তিতাপৰত নিশা নাকা তালাচীত থকা যান বাহন আৰক্ষীৰে হতাহতি লিপ্ত হৈছে একাংশ আৰক্ষী জোৱান সপ্তদশ বিত্ত আয়োগৰ নতুন অধ্যক্ষ ৰাণা প্ৰতাপ কলিতাই ৰঙিয়া পৌৰসভাৰ বিভিন্ন কাম কাজসমূহৰ বুজ লৈছে লগতে ৰঙিয়া পৌৰসভাৰ অধীনত নিৰ্মাণ হৈ থকা ক্লক টাৱাৰ পদুম পুখুৰী উদ্যানকে ধৰি বিভিন্ন এলেকা পৰিদৰ্শন কৰিলে সপ্তদশ বিত্ত আয়োগৰ অধ্যক্ষগৰাকীয়ে বুধবাৰে অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী তথা অসম প্ৰথম অসমীয়া ৰাজ্যপাল বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা হাজোৰ ভৰালী তোলা স্থিত নিজ বাসভৱনৰ বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি উন্মোচন কৰা হ'ব দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসক লৈ ৰাজ্যজুৰি কটকটীয়া নিৰাপত্তা বেষ্টনী ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰাল গৰহা আৰক্ষী আগন্তুক স্বাধীনতা দিৱসত যাতে কোনো কুটাঘাত সংঘটিত দুষ্ট চক্ৰ কৰিব নোৱাৰে তাৰ বাবে দিনে নিশা সষ্টম হৈ থকা পৰিলক্ষিত হৈছে চৰাইদেউ জিলাতো স্বাধীনতা দিৱসক লৈ সষ্টম হৈ পৰিছে আৰক্ষী বৃহস্পতিবাৰে স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ চৰাইদেউ জিলাৰ সদৰ সোণাৰী নগৰ তথা বিভিন্ন ভিতৰুৱা ঠাইত আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে গোৱালপাৰাতো স্বাধীনতা দিৱসক লৈ ব্যাপক প্ৰস্তুতি বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে গোৱালপাৰা চহৰৰ নতুন বজাৰত সৰি পৰিছে বহু আকাৰৰ জাতীয় পতাকা লগতে হাতত মৰা বেল ইফালে টুপি বেজ আদিকে ধৰি বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে বজাৰ দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে গহপুৰৰ বিপণীসমূহত ভৰি পৰিছে তিৰংগা পতাকা তিনি ৰঙৰ বেজ লগতে মাফলাৰ আদিও বিক্ৰী কৰা হৈছে বিপণীসমূহত আৰু বৃহস্পতিবাৰে ঘৰ কাৰ্যালয় বিদ্যালয় ৰাজহুৱা স্থানত উত্তোলন কৰা হ'ব জাতীয় পতাকা দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসত ওদালগুৰিত উগ্ৰপন্থী সংগঠনে কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্যকলাপ কৰিব যাতে নোৱাৰে তাৰ বাবে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষীয়ে লগতে ভাৰত ভূটান আৰু অসম অৰুণাচল সীমান্ত নাকা চেকিং আৰু তহলদাৰী আৰক্ষী ব্যৱস্থা গ্ৰহণ কৰা হৈছে দেশৰ স্বাধীনতা দিৱসক লৈ শিৱসাগৰতো কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা শিৱসাগৰ আৰক্ষীয়ে দিনে নিশাই চহৰলৈ প্ৰৱেশ কৰা মূল পথসমূহত চেকিং মোবাইছে কোনো উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাতমূলক কাৰ্য কৰিব নোৱাৰে তাৰ বাবে যান বাহনসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰক্ষীয়ে সমাগত স্বাধীনতা দিৱসক লৈ গোৱালপাৰা কৃষ্ণাৰ ভেলাখামাৰ গাঁৱৰ বৃদ্ধ দম্পতীক ব্যাপক প্ৰস্তুতি দেখা গৈছে প্ৰতি বছৰৰ দৰে এইবেলিও মেৰাজুদ্দিন আহমেদ আৰু জেহেৰা বিবিয়ে স্বাধীনতা দিৱসৰ দিনটো শ্বহীদ পুত্ৰক জনাইছে শ্ৰদ্ধাঞ্জলি ভেলাখামাৰ গাঁৱৰ বৃদ্ধ দম্পতীৰ দ্বিতীয় পুত্ৰ শ্বহীদ মহিবুল ইছলাম নামৰ চি আৰ পি এফ জোৱানজনে 2007ৰ 9 ফেব্ৰুৱাৰী দিনটোত উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত প্ৰাণ আহুতি দিছিল নিৰ্বাচনৰ কৰ্তব্য সমাপন কৰি উভতি অহাৰ বাটতে উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত নিহত হৈছিল মহিবুল হুছেইন কলিয়াবৰৰ সোণাৰী কামাখ্যা গাঁৱত বাঘৰ সন্ত্ৰাসৰ এটা মাহ উকলি যোৱাৰ পিছতো আজি পৰ্যন্ত কিন্তু বাঘ ধৰিবলৈ সক্ষম নহ'ল বন বিভাগ সেয়েহে এইবাৰ সোণাৰী কামাখ্যা গাঁৱৰ পাছফালে হাবিত বাঘ ধৰিবলৈ পিঞ্জৰা পাতিছে বন বিভাগৰ লোকে সোণাৰী কামাখ্যা গাঁৱৰ চৰণীয়া পথাৰৰ কাষৰ হাবিত স্থাপন কৰা চেন্সৰ কেমেৰাত বাঘৰ গতিবিধি ধৰা পৰিলেহি স্থানত সংস্থাপন কৰিব পিঞ্জৰা ইতিমধ্যে সোণাৰী উপখণ্ড বন বিষয়া কাৰ্যালয়লৈ অনা হৈছে পিঞ্জৰা মন্ত্ৰী অশোক সিংহালৰ গৃহ সমষ্টি ঢেকীয়াজুলিৰ পচাবস্তি গাঁৱৰ এটা পৰিয়ালৰ দুৰৱস্থা দেখুৱাইছো চৰকাৰী আঁচনিৰ পৰা বঞ্চিত তৰাজান গোৱালাৰ এই পৰিয়ালটোৱে উৰুখা পজাৰ মাজতে দুৰ্বিহ জীৱন কটাইছে চৰকাৰী আঁচনিৰ নামত শৌচাগাৰ আৰু বিনামূলীয়া চাউলৰ বাহিৰে একো সামগ্ৰী লাভ কৰা নাই তেওঁলোকে স্পষ্টকৈ কৈছে ৰঙীয়া ঝুলন যাত্ৰা মহোৎসৱক লৈ উখল মাখল এটা পৰিৱেশ 13 আগষ্টৰ পৰা 7-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ শতবাৰ্ষিকী ঝুলন যাত্ৰা আৰম্ভ কৰা হৈছে কঠিয়াতলীত ভিন্ন ঠাইত চালি ধৰিছে বিষাক্ত পাৰ্থেনিয়াম গছবোৰেৰে শীঘ্ৰেই বিষাক্ত এই অপ্ৰতীন পাৰ্থেনিয়াম উদ্ভিদ ধ্বংস কৰিবলৈ ভূমি সংৰক্ষণ বিভাগ আৰু কৃষি বিভাগক ইতিমধ্যে সচেতন মহলে দাবী তুলিছে 56 WBPF এছিয়ান বডি বিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপত ভাৰতৰ সফলতা আৰু এই প্ৰতিযোগিতাত ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে গাৰিগাঁৱৰ ৰাহুল শেখে 6 আগষ্টৰ পৰা 12 আগষ্টলৈকে ইণ্ডোনেছিয়াত অনুষ্ঠিত হৈছিল এই চেম্পিয়নশ্বিপ বৃহস্পতিবাৰে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস দেশজুৰি স্বাধীনতা দিৱসৰ প্ৰস্তুতি দেশৰ ভিন্ন প্ৰান্তত দেখা গৈছে তিৰংগা ৰেলী আৰু শ্ৰীনগৰতো ইতিমধ্যে দেখা গৈছে চি আৰ পি এফ জোৱানে উলিয়াইছে হৰ ঘৰ তিৰংগা কাৰ্যসূচী
বৃহস্পতিবাৰে দেশজুৰি পালন কৰা হ'ব 78 সংখ্যক স্বাধীনতা দিৱস। ভাৰতৰ স্বাধীনতা দিৱস উপলক্ষে বুধবাৰে পুৱা ভাৰতীয় সেনাৰ জোৱানসকলে কৰ্ণেল ৰিনচেনৰ স্মৃতি সৌধৰ পৰা লাডাখৰ লেহৰ হল অফ ফেমলৈকে তিৰংগা যাত্ৰা অনুষ্ঠিত কৰিলে। হায়দৰাবাদতো স্বাধীনতা দিৱসৰ প্ৰাক্তন হাৰঘাট তিৰংগা উপলক্ষে চি আৰ পি এফৰ জোৱানে এক বাইক ৰেলী উলিয়ালে। বুধবাৰে পুৱা চন্দ্ৰযান গোটাৰ পেৰেড গ্ৰাউণ্ডৰ পৰা হায়দৰাবাদ চাৰ্মিনাললৈকে বাইক ৰেলী কৰি হাৰঘাট তিৰংগা কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে। স্বাধীনতা দিৱস উপলক্ষে সৰু ডাঙৰ পতাকাৰে ভৰি পৰিছে ওদালগুৰিৰ বজাৰ। সকলোতে সীমাহীন ব্যস্ততা, উলহ মালহেৰে স্বাধীনতা দিৱস উদযাপন কৰিবলৈ সকলোতে এতিয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ দেখা গৈছে। এই গৌৰৱোজ্জ্বল স্বাধীনতা দিৱসলৈ বজাৰ ভৰি পৰিছে সৰু ডাঙৰ পতাকাৰে। গ্ৰাহকসমূহেও আহি ভিৰ কৰিছে। সেই বিপণীসমূহত প্ৰতিঘৰ লোকেই নিজৰ ঘৰে ঘৰে এখনকৈ পতাকা উৰুৱাবলৈ প্ৰশাসনৰ ফালৰ পৰা তিৰংগা যাত্ৰা আৰম্ভ কৰিছে। ৱাই বি ৱাই ট্ৰেডিং প্ৰবঞ্চনাৰ বিৰুদ্ধে অসম আৰক্ষীৰ গোচৰ ৰুজু হৈছে। চি আই ডিৰ চাইবাৰ চেলে ৰুজু কৰিছে গোচৰ নিজাববীয়াকৈ। ৰাজ্য ট্ৰেডিং এপ ৱাই বি ৱাই লুটিছে কোটি কোটি টকা। ৱাই বি ৱাইয়ে টাৰ্গেট কৰিছে সহস্ৰৰ লোকক। কোটি কোটি টকা সৰকাই নিয়া ৱাই বি ৱাই এপৰ প্ৰবঞ্চকে এপ্ৰিল মাহতে জাল মেলিছিল। অসমত প্ৰথমে 600 টকাতে গ্ৰাহকক যোগদান কৰোৱাইছিল এপটোত। পৰৱৰ্তী সময়ত যোগদানৰ মাচুল বৃদ্ধি কৰি 6000 টকালৈকে কৰিছিল। এপৰ সলনি এটা লিংকহে প্ৰদান কৰিছিল গ্ৰাহকক যোগদান কৰিবলৈ। হোৱাটছএপ যোগে লিংক প্ৰদান কৰিছিল ৱাই বি ৱাই এপে প্ৰাক্তন শিক্ষক এন ডি এফ বিৰ প্ৰাক্তন সদস্যৰ পৰা বহু চৰকাৰী বিষয়া পৰ্যন্ত জড়িত থকাৰ কথা আহিছিল পোহৰলৈ। মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈকে ধন দিয়াৰ নামতো আফবাহ ভাৰিছিল গ্ৰাহকক। কোটি কোটি টকা লুণ্ঠন চলাই হঠাৎ বন্ধ হৈ পৰে এপটো। মুম্বাইত হানি ট্ৰাপিঙৰ জৰিয়তে ব্যৱসায়িক লুটিলে অসমৰ এগৰাকী যুৱতী। ৰহস্যময় যুৱতীক বিচাৰি দিছপুৰ আৰক্ষীত উপস্থিত হৈছে থানা। দিছপুৰ আৰক্ষীৰ এক এজাহাৰ দাখিল কৰিছে ওড়িশাৰ ব্যৱসায়ীজনে। ওড়িশাৰ ব্যৱসায়ী প্ৰেমৰ চলনাৰে অসমৰ যুৱতীয়ে লুটিলে 1,80,000 টকা। বিগত 3 মাহ ধৰি ব্যৱসায়ীজনৰ সৈতে প্ৰেমৰ সম্পৰ্ক ৰাখিছিল হেনো গুৱাহাটীৰ যুৱতীগৰাকীয়ে। গুৱাহাটীৰ বৰবাৰীৰ গুলীচালনাৰ ঘটনাটো নাম হাঙুৰ খাইছিল যুৱতীগৰাকীৰ। আৰক্ষীয়ে তদন্ত কৰি আছে ঘটনা। ৰাজ্যত অব্যাহত আছে চাইবাৰ অপৰাধীৰ ভয়ংকৰ জাল। জীৱনসাথী ডট কম চিনাকি হৈ প্ৰবঞ্চনা এগৰাকী মহিলাক গহপুৰৰ হিৰকজ্যোতি বৰা নামৰ প্ৰবঞ্চকটো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। প্ৰবঞ্চনাৰে এগৰাকী মহিলাৰ পৰা সৰকাই নিছিল টকা। এইবাৰ ৰিলিজ মাছৰ সোৱাদৰ পৰা বঞ্চিত হ'ব ভাৰতবাসী। বাংলাদেশৰ প্ৰখ্যাত ৰিলিজ মাছৰ সোৱাদ ল'ব নোৱাৰিব দুৰ্গা পূজাৰ সময়ত, কিয়নো বাংলাদেশৰ পৰা ভাৰতলৈ ৰিলিজ মাছৰ ৰপ্তানিত আৰোপ কৰা হৈছে বাধা। প্ৰতি বছৰে পূজাৰ সময়ত বাংলাদেশৰ পৰা ভাৰতলৈ আহি আছিল ৰিলিজ মাছ, কিন্তু এইবাৰ ৰিলিজ মাছ খাবলৈ পোৱাৰ সম্ভাৱনা নাই কাৰণ শ্বেখ হাছিনা চৰকাৰৰ পতনৰ লগে লগে ভাৰতৰ নাগৰিকে এতিয়া ৰিলিজ মাছ খাবলৈ পোৱাটো দূৰ হৈ পৰিল। বাংলাদেশৰ বজাৰত ৰিলিজ মাছৰ দাম প্ৰতি কেজি 1500 টকা হৈছিলগৈ, কিন্তু শ্বেখ হাছিনা চৰকাৰৰ পতনৰ লগে লগে বাংলাদেশৰ বজাৰত প্ৰতি কেজি ৰিলিজ মাছৰ দাম 200 টকাৰ পৰা 250 টকালৈ হ্ৰাস পাইছে। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল। এই ধৰণৰ যিবিলাক প্ৰবঞ্চনামূলক এপ আছে বা হোৱাটছএপ গ্ৰুপ আছে বা মেছেজ আছে, সেইবিলাকৰ পৰা সাৱধান থাকিব লাগিব আৰু সজাগ থাকিব লাগিব। বিনিয়োগৰ ক্ষেত্ৰত ৰাইজক সজাগ হোৱাৰ আহ্বান শীৰ্ষ আৰক্ষী বিষয়াগৰাকীৰ। সকলো জানি বুজিও বিনিয়োগ কৰক, কিন্তু ৱাই বি ৱাইৰ দৰে প্ৰবঞ্চকৰ জালত দুনাই ভৰি নিদিব। অসমবাসীক এই অনুৰোধ চি আই ডিৰ এ ডি জি পি মুন্না প্ৰসাদ গুপ্তাৰ। দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আহি আছে ৰাজ্যৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচন। ইয়াৰে চামগুৰি সমষ্টিত বিজেপিয়ে টিকট দিব দলটোৰ ৰাজ্যিক সাধাৰণ সম্পাদক এইজন দীপ্লু ৰঞ্জন শৰ্মা। এই বিষয়টো সোমবাৰে স্পষ্ট হোৱাৰ পিছত আন দুটা সমষ্টিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা ব্লু প্ৰিণ্টৰ তথ্য পোহৰলৈ আহিছে। এই হিচাপত মুখ্যমন্ত্ৰীয়ে বিচাৰিছে ধলাই সমষ্টিত পৰিবল শুক্লবৈদ্যৰ পুত্ৰ, সাংসদ পৰিবল শুক্লবৈদ্যৰ পুত্ৰ উৎপল শুক্লবৈদ্য। উৎপল সম্প্ৰতি মাছ কমিউনিকেশ্যনৰ গৱেষক ছাত্ৰ। ধলাই সমষ্টিৰ পৰা 5 বাৰকৈ জয়ী হোৱা পৰিমল শুক্লবৈদ্য 2 বাৰকৈ কেবিনেট মন্ত্ৰী হৈ বৰ্তমান লোকসভাৰ সাংসদ।
বিগত লোকসভার নির্বাচনত শিলচর লোকসভা সমষ্টির পৰা জয়ী হওয়া পরিমল শুক্লবৈদ্যর খালি হওয়া ধলাই বিধানসভার আসনখনের বাবে এতিয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় করেছে বিশেষ ব্লুপ্রিন্ট। মুখ্যমন্ত্রীর ব্লুপ্রিন্ট মতে সাংসদ পরিমল শুক্লবৈদ্যর উচ্চ শিক্ষিত পুত্র উৎপল শুক্লবৈদ্য হব লাগে ধলাই সমষ্টির বিধায়ক। এই ক্ষেত্রত মুখ্যমন্ত্রীয়ে সাংসদ পরিমল শুক্লবৈদ্যক প্রস্তাব দিছে যদিও শুক্লবৈদ্যয়ে বিষয়টি সম্পূর্ণভাবে এড়ি দিছে মুখ্যমন্ত্রীর হাতত। ইপিনে আনটো সমষ্টি হল বিহালী। বিগত লোকসভা নির্বাচনত শোণিতপুর সমষ্টির পৰা জয়ী হয়ে যায় এইজন রঞ্জিত দত্ত। দত্তই চারিবারক জয়ী হয়ে অহা বিহালী সমষ্টিটোত এবার টিকট বিচারি বহুকেজনে হেতাও পোড়া লগাইছে। বিশেষকৈ প্রাক্তন রাজ্যিক মন্ত্রী তথা প্রাক্তন সাংসদ পল্লব লোচন দাসে বিহালীর উপনির্বাচনের বিশেষ তৎপরতা প্রদর্শন করেছিল। কিন্তু সাংসদ রঞ্জিত দত্তর বিরোধিতার সর্বশেষত ছত্রভঙ্গ দিবলগিয়া হল পল্লব লোচনে। শেহতীয়াকৈ এই বিহালীর উপনির্বাচনত রঞ্জিত দত্তর সমর্থনত থাকা দিগন্ত ঘাটুয়ারে পাব পারে দলীয় টিকট। দিগন্ত বর্তমান বিজেপির বিশ্বনাথ জেলার সভাপতি। 2011 বিধানসভা নির্বাচন অজরে ইসরায়েল আক্রমণ করব। ইরানে ইসরায়েলের উপর ভয়ঙ্কর আক্রমণ চলাবলে সাজু ইরান। আমেরিকার হোয়াইট হাউসে সতর্ক করে দিছে ইসরায়েলক মধ্য প্রাচ্য যুদ্ধর দামামা। শিবসাগরত 78 সংখ্যক স্বাধীনতা দিবস উদযাপনের ব্যাপক আয়োজন। 15 আগস্ট শিবসাগর বোর্ডিং খেলপথারত উদযাপন করা হব স্বাধীনতা দিবস। মার্চ 5-র ইতিমধ্যে করেছে অনুশীলন। সৰুডাঙৰ পতাকাৰে ভৰি পৰিছে ওদালগুৰিৰ বজাৰ। সকলোতে সীমাহীন দশটা উলহ মালহেৰে স্বাধীনতা দিৱস উদযাপন কৰিবলৈ সকলোতে প্ৰস্তুতি। গ্ৰাহকসকলেও আহি ভিৰ কৰিছে বিপণী। যোৰহাট জিলাতো পূৰ্ণ প্ৰস্তুতি চলিছে 78 সংখ্যক স্বাধীনতা দিৱসৰ। যোৰহাট চৰকাৰী বালক বিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰিছে স্বাধীনতা দিৱসৰ কাৰ্যসূচী। পুৱাৰে পৰা পেৰেডৰ অনুশীলনত ব্যস্ত থাকিল এইকেইটা দিন আৰক্ষী। 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত আৰু কিছু সময় তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত পেৰেডৰ অন্তিম আখৰাত ব্যস্ত থকা দেখা গ'ল। ছাত্ৰ ছাত্ৰীৰ 14টা দলক 2টাকৈ বেণ্ডে অনুশীলন কৰিলে 15 আগষ্টৰ প্ৰস্তুতি। বাক্সা মুছলপুৰতো স্বাধীনতা দিৱস উদযাপনৰ ব্যাপক আয়োজন। নাথফুৰী ক্ৰীড়া প্ৰকল্প চৌহদত জাক জমকতাৰে স্বাধীনতা দিৱসৰ আয়োজন। অসম আৰক্ষী বেটালিয়নৰ জোৱানৰ লগতে বিভিন্ন বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰী অনুশীলন কৰিছে। স্বাধীনতা দিৱস উপলক্ষে মৰিগাঁও জিলা প্ৰশাসনৰ বিশেষ কাৰ্যসূচী। জাগিৰোডা নৱনিৰ্মিত ৰেলৱেৰ উড়ন সেতুক সজাই পৰাই তুলিছে তিৰংগা পতাকাৰে। উড়ন সেতুখনৰ নতুন ৰূপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে প্ৰশাসনৰ পদক্ষেপ। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত মৰিয়নীত হালকাৰ তিৰংগা কাৰ্যসূচী। মঙলবাৰে পুৱা হালকাৰ তিৰংগা কাৰ্যসূচীৰ অংশ হিচাপে উলিয়ালে বাইক ৰেলী। যোৰহাট জিলা যুৱ মৰ্চা আৰু মৰিয়নী মণ্ডল যুৱ মৰ্চাৰ উদ্যোগত এই বাইক ৰেলী উলিয়ায়। ডিব্ৰুগড় ৰহমৰীয়াৰ উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ত চাঞ্চল্যকৰ ঘটনা। বিদ্যালয়ৰ অধ্যক্ষৰ কুচৰিত্ৰৰ বাবে বিদ্যালয় এৰিছে বহু ছাত্ৰীয়ে। দশম শ্ৰেণীত পঢ়ি থকা ছাত্ৰীক অশালীন আচৰণ। অধ্যক্ষ নিপুল কোঁৱৰৰ বিৰুদ্ধে অভিযোগ। বহুকেইগৰাকী ছাত্ৰী কৰিছিল অশালীন আচৰণ। বিতৰ্কিত প্ৰধান শিক্ষক নিপুল কোঁৱৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ছাত্ৰীৰ অভিভাৱকে। এজাহাৰ দাখিলৰ পিছতে ভাবুকি দিছিল আনকি প্ৰধান শিক্ষকগৰাকীয়ে ছাত্ৰীকেইগৰাকীৰ পৰিয়াল। অন্ত পৰা নাই গুৱাহাটীৰ কৃত্ৰিম মানক লৈ সৃষ্টি হোৱা বিতৰ্কৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অভিযোগৰ পিছতে এইবাৰ জিলা আয়ুক্তৰ মন্তব্য। পাহাৰৰ পানী নামনিলৈ নামি আহিবলৈ ইয়াত কোনো অস্বাভাৱিকতা নাই। মেঘালয়ৰ USDMৰ পৰা অহা পানীয়ে গুৱাহাটীত বানৰ সৃষ্টি কৰিছে মন্তব্য মুখ্যমন্ত্ৰীয়ে কৈছিল। আৰু শেহতীয়াকৈ মহানগৰীত বৃদ্ধি পাইছে কৃত্ৰিম মানৰ সমস্যা। মেঘালয়ৰ পানী বিকল্প পথাৰে লৈ যোৱাৰ ব্যৱস্থা কৰিব লাগিব বুলি ক'লে জিলা আয়ুক্ত সুমিত চেতাৱনে। বাইহাটৰ চাৰিআলিৰ এগৰাকী মহিলাৰ জীৱনৰ কৰুণ এক কাহিনী। দুয়োটা কিডনী বিকল হোৱা মৃত্যুৰে যুঁজ দিছে মিঞ্জুমা আহমেদ নামৰ মহিলাগৰাকী। এটি 3 বছৰীয়া সন্তানৰ মাতৃগৰাকী স্বামী এৰি যোৱাত প্ৰতি বিপদত পৰিছে এতিয়া মহিলাগৰাকী। বৰপেটাত আম আদমি পাৰ্টি বৃদ্ধি কৰিছে সক্ৰিয়তা। আগন্তুক পঞ্চায়ত আৰু 2026 বিধানসভা নিৰ্বাচনৰ বাবে সাজু হৈছে আম আদমি পাৰ্টি। ডিচেম্বৰত অনুষ্ঠিত হ'বলগা পঞ্চায়ত নিৰ্বাচনত আপে প্ৰতিখন পঞ্চায়ততে আগবঢ়াব প্ৰাৰ্থিত্ব। গাঁও পঞ্চায়ত আপৰ সাংগঠনিক ভেটি মজবুত কৰাৰ লক্ষ্য আম আদমি পাৰ্টিৰ। আম আদমি পাৰ্টি অসমত ক্ষমতাৰ লালসাত নিৰ্বাচন নেখেলে সমস্যাৰ পৰা অসমক পৰিত্ৰাণ দিবলৈ আপৰে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাৰ কথা উল্লেখ কৰিলে নেতৃত্বই। বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে কৃষমন্ত্ৰীৰ প্ৰতিবাদী কাৰ্যসূচী। মৰিয়নীত স্মাৰ্ট মিটাৰৰ যোগেদি APDCLএ গ্ৰাহকক লুণ্ঠন কৰাৰ অভিযোগতে প্ৰতিবাদ। সমাগত পঞ্চায়ত নিৰ্বাচনৰ বাবে প্ৰস্তুতি অসম গণ পৰিষদৰ। কিন্তু বিধানসভা নিৰ্বাচনৰ পূৰ্বে উপ নিৰ্বাচনক গুৰুত্ব দিছে অগপয়। দলীয় কৰ্মকৰ্তাসকলকো ৰাইজৰ মাজলৈ যাবলৈ কৰিছে আহ্বান মন্ত্ৰী অতুল বৰাই। অগপৰ সভাপতি অতুল বৰাই বঙাইগাঁৱত উপস্থিত হৈ মিলিত হৈছে কৰ্মীসকলৰ সৈতে। বঙাইগাঁও বিধানসভা সমষ্টিত অগপৰ প্ৰাৰ্থিত্বৰ জয় নিশ্চিত বুলি মন্তব্য। 8 পাৰ্ক অগপৰ দখলতে আছে বঙাইগাঁও বিধানসভা সমষ্টি।
রাজ্যের অটল অমৃত অভিযানের চরম বহুয়ালি সাক্ষাৎকারের নামত প্রবঞ্চনা রাজ্যের নিবনুক 147 পদের 2022 চনতে লওয়া সাক্ষাৎকার বাতিল করলে অটল অমৃত অভিযানে 2022 চনের ডিসেম্বর মাহতে আরোগ্য মিত্রের অনুষ্ঠিত হয়েছিল সাক্ষাৎকার বঙ্গাগাঁও জেলার অভাবপুরী নিশা বন বিভাগের অভিযানের জব্দ অবৈধভাবে বালি কড়ি আনি তিনখনকে ডাম্পার উপযুক্ত চালান অবিহনে ওভারলোডেড করে বালি কড়ি আনিছিল কচুগাঁৱত পথ দুর্ঘটনায় নিহত হয়েছে পাঁচজন যুবকর গৃহ বিটিসি প্রধান প্রমোদ বড়ো উপস্থিত হল নিহত পরিয়ালক সমবেদনা জ্ঞাপন করলে দুঃখ প্রকাশ করলে মৃতকর পরিয়ালকেইটা ভবিষ্যতে সহায় করার আশ্বাস দিছে বুধবাৰে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উন্মোচন করব লোহমানব বিষ্ণুৰাম মেধিৰ প্রতিমূর্তি তীর্থনগরী হাজোত কাইলৈ মুখ্যমন্ত্রী উন্মোচন করব হাজো ভরালি তোলাস্থিত নিজ বাসভবন শিশু কল্যাণ ভবনত উন্মোচন করা হব প্রতিমূর্তিটো মেৰাপানীত পুৱাই চলিল গোলাঘাট জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান মেৰাপানীৰ পশু চিকিৎসালয় আৰু থানাৰ সন্মুখত থকা ব্যৱসায় প্ৰতিষ্ঠানত উচ্ছেদ অভিযান অনুমতি অবিহনে অবৈধভাৱে গঢ় লৈ উঠিছিল বহু প্ৰতিষ্ঠান ধেমাজিৰ গোটামুখতো ডি এ আৰু ৱাই বি ৱাই নামৰ ট্ৰেডিং এপে লুণ্ঠন কৰিছিল সহজৰ লোকসকলক টাৰ্গেট কৰি লৈ লাখ লাখ কোটি কোটি টকা সৰকাই দিছে লেহেমিয়া হৈ পৰিছে মাজুলীৰ উন্নয়নৰ গতি উন্নয়নমূলক আঁচনিসমূহক লৈ হেমাহি কৰিছে বিভাগীয় বিষয়া পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ আঁচনিৰ কাম আধাতে এৰি উঠা হৈছে ঠিকাদাৰ 2020 চনতে কাম আৰম্ভ কৰা আজিলৈকে সম্পূৰ্ণ নহ'ল বাংলাদেশৰ গণভৱনত লুটপাত চলোৱা বহু সামগ্ৰী উদ্ধাৰ কৰা হৈছে দেশখনৰ সেনাবাহিনীয়ে চলোৱা অভিযানত উদ্ধাৰ কৰিছে লুটি নিয়া 7 লাখ বাংলাদেশী টকা আৰু সোমবাৰে নিশা ঢাকাৰ মহম্মদপুৰৰ মোৰ এলেকাৰ পৰা উদ্ধাৰ কৰিছে 7 লাখ টকা ট্ৰেডিং এপক লৈ প্ৰতিক্ৰিয়া বাক্সা জিলাত লুণ্ঠনৰ বলি হৈছিল ৱাই বি ৱাই ট্ৰেডিং এপৰ বহু লোক কম সময়তে ধনী হোৱাৰ আশাতে বাক্সাৰ বহু লোকে বিনিয়োগ কৰিছিল 78 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি ডিমৌ তিৰংগা যাত্ৰা বিজেপিৰ একাংশ নেতাকৰ্মী উলিয়ালে মটৰচাইকেল ৰেলী ডিমৌ চহৰৰ পৰা উলিওৱা এই ৰেলী সমষ্টিটোৰ বিভিন্ন প্ৰান্ত পৰিভ্ৰমণ কৰে তামোলপুৰ জিলা প্ৰশাসনৰ উদ্যোগত মঙলবাৰে ৰূপায়ণ কৰিলে তিৰংগা যাত্ৰাত অংশগ্ৰহণ কৰিলে মন্ত্ৰী উষা গৌৰা ব্ৰহ্মই নিচেজ ঘৰ জাতীয় পতাকা উত্তোলন কৰি হাৰঘাট তিৰংগা কাৰ্যসূচী সফল কৰিবলৈ আহ্বান মন্ত্ৰীগৰাকীৰ কৃত্ৰিমানৰ কবলত পৰিছে জুৰিয়াৰ কেইবাখনো গাঁও পথৰ ওপৰত একাঠোলৈকে পানী জমা হৈ আছে জুৰিয়াৰ খৰঙি গাঁও তেলিয়া বেবেজীয়া আদি পথত পানী আছে স্থানীয় ৰাইজৰ হাহাকাৰ নগাঁৱৰ সোণাইপাৰা গৌৰীনাথ মন্দিৰত নির্মাণ হবলগীয়া রঙ্গমঞ্চৰ মূল খুঁটা স্থাপন করা হল রঙ্গমঞ্চৰ ঘাই খুঁটা স্থাপনের শুভারম্ভণি করলে মন্দিরের প্রাক্তন সম্পাদক মোহন চন্দ্রদেবে ত্রিপুরা ধর্মনগরত স্বাধীনতা দিবসের প্রস্তুতি 78 সংখ্যক স্বাধীনতা দিবস উপলক্ষে ধর্মনগরত দেখা গেল নিরাপত্তা বাহিনীর প্যারেডর অনুশীলন ধর্মনগরের বীর বিক্রম প্রতিষ্ঠান খেলপথারত উদযাপন করা হব স্বাধীনতা দিবসের কার্যসূচী হঠাৎ তৎপর হয়ে পড়েছে পশ্চিম গুয়াহাটি সমষ্টির বিধায়ক রমেন্দ্র নারায়ণ কলিতা সমষ্টির বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানলৈ গৈছে বুজ লৈছে রাইজের অভাব অভিযোগপুরের হাজোৰ বিষ্ণুৰাম মেধি সামূহিক স্বাস্থ্য কেন্দ্ৰত এটা মৃতদেহ কেন্দ্ৰ কৰি তীব্ৰ হাহাকাৰ পৰিস্থিতি পাঁচমহীয়াগৰাকী অন্তঃত মহিলাৰ মৃত্যু ঘটিছিল স্বাস্থ্য কেন্দ্ৰটোত লগত অহা হাহুৱেকে পলায়ন কৰাত হাহাকাৰ লাগিছিল স্বাধীনতা দিৱসৰ সৈতে গহপুৰৰ আছে এটা বিশেষ সম্পৰ্ক 78 সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত গহপুৰৰ তিৰংগা বাইক ৰেলী উলিওৱা হ'ল ৰহা ড্ৰাগছ সৰবৰাহ জড়িত কিশোৰ নিশা ৰহাৰ চাপৰ মুখত আৰক্ষী নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে সফল অভিযান চলিল অভিযানত বুজন পৰিমাণৰ সন্দেহজনক হেৰইনসহ তিনিটাকৈ ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে ইয়াৰে ভিতৰত আছে 11 বছৰীয়া কিশোৰ স্বাধীনতা দিৱসৰ দিনাহে চৰকাৰ যেন মনত পৰে জাগিৰোডৰ মোহনানন্দ গোস্বামীলৈ 1942 চনৰ স্বাধীনতা আন্দোলনৰ এগৰাকী অক্লান্ত যুঁজাৰু আছিল গোস্বামী পানীখাইটিত ব্ৰিটিছ সৈন্যই কঢ়িয়াই অনা ৰেলগাড়ী বগৰাই দিছিল মোহনানন্দ গোস্বামীয়ে স্বাধীনতা দিৱস উপলক্ষে বঙাইগাঁও নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে বঙাইগাঁও প্ৰৱেশ কৰা প্ৰত্যেকখন বাহনকে আৰক্ষীয়ে তালাচী কৰিছে স্পৰ্শকাতৰ বিভিন্ন অঞ্চলত আৰক্ষী আৰু নিৰাপত্তা বাহিনীৰ টহল আছে অব্যাহত অসম ৰাজ্যিক হজ কমিটিয়ে নিৰ্মাণ কৰিব স্থায়ী হজ ভৱন পৰ্চাৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ কাষতে নিৰ্মাণ কৰিব স্থায়ী ভৱন এই কথা প্ৰকাশ কৰিছে ৰাজ্যিক হজ কমিটিৰ যুটীয়া অধ্যক্ষ নিকিবুৰ জামানে আনহাতে এইবাৰ কেন্দ্ৰীয় হজ কমিটিত অসমৰ প্ৰতিনিধি অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা আছে ট্ৰেডিং এপ ৱাই বি ৱাই কোটি কোটি টকা লুটি নিলে কেৱল বিশ্বনাথৰ পৰাই বহুলোকে লাভৰ আশাতে বিনিয়োগ কৰিছিলে ধন ঘূৰাই কিন্তু নাপালে এতিয়া হতাশ হৈ পৰিছে এই ঘটনাক জাগো খাই উঠিছে বিশ্বনাথৰ বহু সংগঠন এই কেলেংকাৰীৰ খৰতকীয়া তদন্ত কৰি দোষীক শাস্তিৰ দাবী তুলিছে 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ লগত সংগতি ৰাখি বৰপেটা জিলাত হৰঘৰ তিৰংগা কাৰ্যসূচীৰ শুভাৰম্ভণি অনুষ্ঠান অনুষ্ঠানৰ জিলা আৰক্ষীৰ উদ্যোগত উলিওৱা হয় বাইক ৰেলীৰ আনুষ্ঠানিক উদ্বোধন কৰে বৰপেটা জিলা আয়ুক্ত আয়ুষ কৰ্ক আৰু আৰক্ষী অধীক্ষক সুশান্ত বিশ্ব শৰ্মাই হৰঘৰ তিৰংগা যাত্ৰাৰ সৈতে সংগতি ৰাখি ৰঙাপাৰাতো উলিওৱা হয় বাইক ৰেলী ৰঙাপাৰা মণ্ডল বিজেপি আৰু বালিপাৰা মণ্ডল বিজেপিৰ উদ্যোগত এই বাইক ৰেলী কাৰ্যসূচী অনুষ্ঠিত হয় বাইক ৰেলীত ৰঙাপাৰা সমষ্টিৰ বিধায়ক কৃষ্ণ কমল তাঁতীয়ে অংশগ্ৰহণ কৰিলে শিৱসাগৰত কৃষকমুক্তি সংগ্ৰাম সমিতিৰ তীব্ৰ প্ৰতিবাদ এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ কৃষকমুক্তি সংগ্ৰাম সমিতিৰ স্মাৰ্ট মিটাৰ ব্যৱস্থাৰে গ্ৰাহকৰ পৰা অধিক ধন সংগ্ৰহৰ অভিযোগতে প্ৰতিবাদ সাব্যস্ত কৰে
মুকাখাত মাৰোৱাৰী যুৱ মঞ্চৰ উদ্যোগত ৰক্তদান শিবিৰৰ আয়োজন কৰা হ'ল। মাৰোৱাৰী যুৱ মঞ্চ আৰু অখিল ভাৰতীয় মাৰোৱাৰী মহিলা সমিতিৰ উদ্যোগত শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ ৰক্তকোষৰ সহযোগত ৰক্তদান শিবিৰৰ আয়োজন কৰিলে 100 গৰাকী লোকে এই অনুষ্ঠানত ৰক্তদান কৰে। মঙ্গলদৈ ঢাহি উচ্চতৰ মাধ্যমিক স্কুলৰ 4 ছাত্ৰক মহতিয়ালে দ্ৰুতবেগী এখন বাহনে বিদ্যালয়লৈ চাইকেলেৰে গৈ থকা অৱস্থাত মঙ্গলদৈ বাথৰিঘাটৰ পথ বেজপাৰা তীব্ৰবেগী বাহনে মহতিয়াই থৈ গ'ল। আহত 4 জনৰ ভিতৰত এজনৰ অৱস্থা কিন্তু সংকটজনক। মহানগৰী মালিগাঁৱত জঘন্য ঘটনা। কাম দিয়াৰ প্ৰলোভন দি যুৱতীক ধৰ্ষণ কৰিলে লম্পটে। ফকীৰ চান্দ নামৰ যুৱকজনৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উঠিছে। এজাহাৰ দাখিল কৰিছে থানাত ফকীৰ চান্দৰ বিৰুদ্ধে ভুক্তভোগী। ডিব্ৰুগড়ত তিৰংগা যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰৰ পৰা হৰঘৰ তিৰংগা কাৰ্যসূচীৰ লগত সংগতি ৰাখি উলিওৱা হয় বাইক ৰেলী। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে বিধায়ক প্ৰশান্ত ফুকনে। কলিয়াবৰৰ দেওপানীত বাঘৰ সন্ত্ৰাস। নিশাৰ ভাগত বাঘে চিকাৰ কৰিলে 6টাকৈ গৰু। বাঘৰ আতংক বিৰাজ কৰিছে। বানৰ কবলৰ পৰা দেওপানী গাঁৱৰ ৰাইজে এতিয়া পথৰ কাষতে অস্থায়ী গোহালী নিৰ্মাণ কৰি তাত গৰু ৰাখিবলগীয়া হৈছে। তেনে সময়তে ঘটিল বাঘৰ আক্ৰমণৰ ঘটনা। বাংলাদেশৰ প্ৰসিদ্ধ কাকেশ্বৰী মন্দিৰত চৰকাৰৰ প্ৰধান ডঃ মহম্মদ ইউনুছ এক মানৱ এক অধিকাৰ বুলি মন্তব্য কৰি দেশবাসীক বাংলাদেশী হিচাপে একেলগে কাম কৰি যাবলৈকে মন্তব্য কৰিলে আহ্বান জনালে মহম্মদ ইউনুছে। ইয়াৰ সৈতে বিদায় লম। নমস্কাৰ।